প্রেমুহূর্তত আন এটা খুবই গুরুত্বপূর্ণ খবর দিব বিচাৰিছোঁ। এবাৰ আৰক্ষীৰ জালত পৰিছে ড্ৰাগছ আসক্ত। ড্ৰাগছ সেৱন কৰি থকা অৱস্থাতেই ধৰা পৰিল দুজন। আৰু কলিয়াবৰীৰ ঘটনা সংঘটিত হৈছে আৰু দুজন লোকক ড্ৰাগছ সেৱন কৰি থকা অৱস্থাতেই ধৰা পৰা কেন্দ্ৰ কৰি কলিয়াবৰত সঞ্চল্য। সবিশেষ এই মুহূৰ্তত টাইমেটৰ দৰ্শকসকলৰ বাবে লৈ আহিছোঁ যে ড্ৰাগছ সেৱন কৰি থকা অৱস্থাতেই এবাৰ ধৰা পৰিল দুজন কৰি। কলিয়াবৰত ৰাইজে ধৰিলে দুই ড্ৰাগছ সেৱনকাৰী। ৰাইজে কৰায়ত্ব কৰিছে ড্ৰাগছ সেৱনকাৰী। বৰঘুলি অঞ্চলত ড্ৰাগছ সেৱন কৰি আছিল দুজনকৈ লোকে। বৰঘুলি অঞ্চলত এই দুজন লোকে ড্ৰাগছ সেৱন কৰি আছে। কলিয়াবৰৰ বৰঘুলি ড্ৰাগছ মুক্ত কৰাৰ বাবে আমচোৰ ৰাইজে অভিযান চলাইছিল আৰু এই অভিযানৰ সময়তে দুজনকৈ লোকক কৰায়ত্ব কৰা হৈছিল। ড্ৰাগছ সেৱন কৰি থকা অৱস্থাতে দুজন লোকক কৰায়ত্ব কৰিছে ৰাইজে। আৰু আমচোৰ ৰাইজৰ অভিযানৰ সময়তে দুজনকৈ লোকক কৰায়ত্ব কৰা হৈছে। আমি কি খবৰ ইতিমধ্যে প্ৰকাশ কৰিছোঁ আৰু দুয়োজনকে চমজাই দিছে চুলুং আৰক্ষীক। কলিয়াবৰত এই ঘটনা সংঘটিত হৈছে। হাতে লুটে দুজনক ধরার পাছত রাজপথত খোজকহাই লৈ গৈ অবশেষত সমজাই দিলে সুলুং আরক্ষী। এই ঘটনা সংঘটিত হয়েছে কলিয়াবৰত। আমরা দৃশ্যাঙ্ক দেখাইছো এই দুই ড্রাগস সেবনকারী রাইজে করায়ত্ব করলে আর বড়গুলি অঞ্চল ড্রাগস সেবন করে থাকা এই দুজনক করায়ত্ব করে এইদরে লৈ গল থানালে। দৃশ্যাঙ্ক দেখাইছো আরক্ষীও যাতে আমাক সহায় করে তার কারণে আমি আমার স্বাস্থ্য অব্যাহত রাখি অনাগত দিনে।